মানে ভয়তে মনগলো এমডিএসি আনিলে হে হে তো হে তো লাইছ যে হেতু আপেল গস লাগিব আৰু। হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। এতিয়া ডিনাৰ প্ৰিপেৰেশ্যন কৰিব আহিছোঁ। মায়ে ডিম কাৰী বনাব লৈছিলে আৰু এইফালে কঁঠালগুটি পৰি থৈছে সদায়কে খাবৰ কাৰণে। তেতিয়া মই মাক ক'লোঁ যে দিয়ক মই বনাওঁ, কাৰণ বিয়াৰ পাছৰ পৰা যিকোনো বস্তু মই বনাইছোঁ চব ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ কৰা হৈছে। ঘৰত আগতে বনোৱা হৈছিলে, এনেকুৱা নহয় যে একদমেই বনোৱা নাছিলোঁ, কিন্তু মা নথকাত বনাইছিলোঁ, মা থকাত মোৰ বনোৱা নহয়। তেনেকুৱা ফাষ্ট ফুড আইটেম বেছি বনোৱা হয়, আপোনালোকে চাগে আকৌ ভিডিঅ'ত মোৰ চালে গম পাবই। চ' সেইকাৰণে মই বনাব লৈছোঁ আৰু ভাল লাগে ন মা পাপাৰ ৰিয়েকশ্যন চাই কেনেকুৱা হৈছে কেনেকুৱা নাই হোৱা, ভাল লাগিছে ক'লে ভাল লাগে মনটো। আৰু এটা কথা জানেনে, যেতিয়া আমি কিচেনত থাকোঁ এমডি আহে চেক কৰিবৰ কাৰণে কি বনাইছে কি নাই, এনেকৈ কৰি কৰি আধা আধি সিয়ে বনোৱা ষ্টাৰ্ট কৰি দিয়ে। সেইকাৰণে লাষ্টত গৈ মা আৰু মই আঁতৰি যাব লগা হয়, সেইকাৰণে তাৰ নামে উস্তাদি ৰাখিলোঁ। আমি যেতিয়া আহে আমি কওঁ উস্তাদি আহি গ'ল বুলি। আপোনালোকে দেখিছে মই সি বনাই থকা ভিডিঅ' কৰি আছিলোঁ, সেইটো টাইমত সি ধনিয়া পাউডাৰ বিচাৰি গৈছে আনিবৰ কাৰণে, আৰু মই এডোখৰত ভিডিঅ' কৰি আছোঁ ধনিয়া পাউডাৰটো দিবৰ কাৰণে। এনেকুৱা স্পীডত আহিছোঁ, মোৰ হাতৰ পৰা ফোনটো পেলাই দিলোঁ আৰু গোটেই স্ক্ৰীণটো ভাঙি গ'ল। থেংকফুলি যিহেতু টেম্পাৰ আছে, টেম্পাৰ নাথাকিলে ফোন গ'লে হয়। ইমান কেয়াৰলেছ খেলে তুমি কোৱা, আগৰ ফোনটো ভাঙিলা, এইটো ভাঙিব মন আছে মানে, যাতে মই ব্লগ বনাবই নোৱাৰোঁ একদম, হয়নে? The next day. Hey guys, good morning. আজি শুই উঠিয়ে বতৰটো ইমান ধুনীয়া কৰিছে, আৰু ইয়াত মানে কি হৈ যায়, শুই উঠি যদি সোনকালে শুই উঠোঁ আৰু তেতিয়া টিপ টিপকৈ বৰষুণ দি থাকে, আৰু ওপৰৰ পৰা ভিউকেইটা চাবলৈ ইমান বেছি ভাল লাগে ন, চবফালে গ্ৰীনেৰী হৈ থাকে। সেইকাৰণে ফ্ৰেছ হৈ ল'লোঁ। এতিয়া এম ডিয়ে তলত গৈছে চানা আনিবৰ কাৰণে, মোক অথনিৰপৰা মাতি আছে, নেহু নেহু কৈ আছে। মই চোঁ বেলেগ কোনোবাই চাগে মাতি আছে নেকি, মানে মাতটো অকণমান বেলেগকৈ ওলাইছিলে। তাৰপিছত সি আকৌ ওপৰত আহিলে, ক'লে যে ইমান মাতি আছোঁ শুনা নাই, মইছোঁ শুনা নাই। তাৰপিছত ক'লে যে কি খাবা, মই ক'লোঁ যে শুকান চানাটো লৈ ল'বা, আৰু সেইটোৱে ভালেই। আৰু কালি ৰাতি যে ফোনটো পৰিছে বুলিকে কৈছিলোঁ, সেইটো কাৰণে এই ছাইডটো দেখিছেনে ব্লাৰ হৈ আছে, তলত টেম্পাৰটো উঠাই পেলাই চাব লাগিব যে ৰিয়েল কেমেৰাত কিবা মানে এফেক্ট হৈছে নে নাই। আগৰো তেনেকুৱাই হৈছে, গোটেই স্ক্ৰীণটো ক্ৰেক হৈ গ'ল, তাত টেম্পাৰ নাছিলে। চ' আপোনালোকে চাই থাকিব, থাম্বনেইলটো চাই গম পাইছে চাগে যে আজিৰ ভিডিঅ'টোত আপোনালোকক অলপমান বাইটো দেখাবৰ কাৰণে চেষ্টা কৰিম যিমানটো পাৰোঁ। চ' আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। চ' চানাটো খাই লওঁ, তাৰপিছত দেখাই। চ' আপোনালোকক অলপমান বাইটো দেখাবৰ কাৰণে, চব দেখাব নোৱাৰিম কাৰণ গোটেইখিনি দেখাব হ'লে ভিডিঅ'টো বহুত লং হৈ যাব, সেইকাৰণে যিমান পাৰোঁ অলপ অলপকৈ দেখাব চেষ্টা কৰিছোঁ। তাৰপিছত এয়া দেখিছেনে আঙুৰ গছটো, এইটো গোটেই হাউলি খাই ৰুবলৈ গাঁৱত পৰি যাব লৈছিলে, কাৰণ সি বাটো ধৰি পেলাই কৈ আছে যে আঙুৰ কেতিয়া লাগিবি কেতিয়া লাগিবি এনেকৈ কৈ আছিলে। তাতে বাটো আছিলে পচা, পৰি যাব লৈছিলে, সেইটো লৈ আমি হাঁহি আছিলোঁ, ভিডিঅ'টো মিউট হৈ গ'ল। তাৰপিছত এয়া দেখিছেনে ডালিম, লাষ্ট ভিডিঅ'ত আপোনালোকক দেখাইছিলোঁ 25টামান ওপৰ লাগিছিলে, চব পোক খাই গ'ল, ধোৱা দিব লাগিছিলে বোলে এনেকুৱা কৈছিলে আৰু ওচৰৰ মানুহখিনিয়ে। তো নেক্সট টাইম যেতিয়া লাগিব সৰু হৈ থাকিব তেতিয়াই ধোৱা দিব লাগিব, বেয়া লাগিছে আৰু। ভেন্দি কেইটামান ল'ব আহিছিলোঁ ইয়াৰপৰা, দেখিছোঁ যে একদম কলি কলি লাগি আছে, আৰু যোনবোৰ ডাঙৰ হৈ গৈছিলে আমাৰ মানে ইয়াত কি ঘাঁহ কাটিবৰ কাৰণে মানুহ আহিছিলে, সিহঁতে আমি নাথাকাত ইয়াৰপৰা লৈ গ'ল যোনবোৰ ডাঙৰ হৈ গৈছিলে। আৰু এইটো হৈছে ডাংগুটি গছ, এনেকৈ মানে তলত পৰি আছে কাৰণে ডাংগুটি চব ভালকৈ হোৱা নাই, এইটো জেং দি দিলে মানে ওখ হৈ থাকিব ন, তেতিয়া ভালকৈ তলত পৰি থাকিব। কেইটা ছিঙিলা তুমি ডাংগুটি? ৰবা, পৰুৱা আছে বুলি ভয় লাগে। মই মানে চিকেন মেৰিনেট কৰি আহিছোঁ, তাত নেমু দিব লাগে, সেইকাৰণে নেমু ছিঙিব আহিছোঁ। কোনটো গছৰ পৰা ছিঙিবা নেমু? সেয়া মধুৰি লাগিছে। আৰু এই গছটো দেখিছেনে, এইটো ডালচেনিৰ গছ হয়, ইয়াৰ কি গছ নহয় এইটো ডালচেনি গছ নহয় জানো, ইয়াৰ যোনটো ডাল হয় এইটো পাছত শুকাই মেলি ডালচেনি হৈ যায়। নেমু ছিঙি লওক, জলকীয়া কেইটামান লৈ যাওঁ,
সেই আগফালে গছটোত জলকে চিঙি চিঙি শেষে হৈ গ'ল। নেমু নাই চেং আপুনি চিঙকচোন। কেইটামান কেইটামান বেঙেনা চিঙিলোঁ। এই দেখিছে ন এই এৰিয়াটোত দেখিছে নহয়, এই এৰিয়াটো গোটেইটো বিলাহী বেঙেনা বান্ধাকবিৰ পৰা ফুল হৈ আছিলে। আমাৰ বিয়া টাইমত মানে এডোখৰত খোৱা কৰিছিলে এই এৰিয়াটোত, সেইকাৰণে গোটেইখিনি কাটিব লগা হ'ল। কি ক'লে চিঙি লোৱাচোন, এইটো মিট মছলা ন গছটো, পাতটো একদম মিট মছলাৰ নিচিনা গোন্ধায়। এইটো কি মানে এই পাতটো দিলেই হৈ যাব, এইটো লেচু গছ আৰু এটা মধুৰি গছ আছে, কটা লগা নাই যে সেইটো সেই তালে নাযাও নি কৰোৱা থাকিব পাৰি। এয়া মধুৰি আব্বাই কালিনে পৰহি 20টামান মধুৰি ছিঙিলে সবক দিবৰ কাৰণে। নিছিঙো এতিয়া ন, নালাগে থাকক। আৰু এইবোৰ কি গছ জানেনে, এইবোৰ ডাঙৰ ইলাচিটো যে বিৰিয়ানীত দিয়ে সেইটো গছ হয়। সেইটো লাগিছে আপোনালোকক দেখাম ৰ'ব। আৰু এই মই কৈছোঁৱে ন যে ইয়াত ঘাঁহ যোনে ছিঙিব আহে মানুহবোৰ মানে গৰুক দিবৰ কাৰণে আহে, সিহঁতে কি কৰে আমি নাথাকাত মানে ডালচেনিবোৰো ছিঙি লৈ যায়। কি ক'লে অঁ মধুৰি, সেইটো আমলখি গছ আৰু এটা আছিলে বিয়াৰ টাইমত কাটি দিলে, এইটো তেজপাত গছ, এইটো তেজপাত নাই মধুৰি নাখায় এতিয়া থোৱা, চাওঁ মধুৰি ছিঙিলে। হ'ব ব'লক পৰুৱা পৰুৱা উঠি আইতা হাতত মোৰ বগাই আছে। ব'লক তামান্না, এই তামান্নাই কি খাই আছে চোৱা, মধুৰি ছিঙি খাই আছে তাই, মধুৰি ছিঙিলে কেঁচা কেঁচা মধুৰিটো। এইটো ৰঙা ৰঙা হয়, অঁ ডালচেনিটো দেখাই দিয়াচোন যোৱা সেইডোখৰত গৈ মেলি, মোৰ ভয় লাগে পৰুৱা আছে বুলি। এনেই অঁ ডালচেনি নহয় চৰি, এই ইলাচি ইলাচি অলপ কি মই নাযাওঁ সেইফালে। কি হ'ল আজিকালি এম ডিয়ে পাণ খাব শিকিছে দেই, সি যেতিয়াৰ পৰা পাণ খাব শিকিছে তেতিয়াৰ পৰা পাণ নাইকিয়া হৈ গৈছে। ইমান ৰ'দ দিছে গমেই পোৱা নাই ওলাইছেনে নাই। আৰু লাগিছে পাণ গছ, সেই তাত ডাঙৰ হ'ব বাকী আছে, সেই তাতো আছে। অ' এইটো কৰ্দৈ টেঙা গছটো, এইটো তোমাৰ পিছফালে সেইফালে লাও ৰঙালাও লাগিছিলে কাটি দিলে চব। আছে মধুৰি গছ, মধুৰি গছ 5টামান আছে, এইবোৰ চেগুন কি বেছি বেছি আছে বোলে, এইফালে চেগুন গছ ৰুইছে। কি ক'লা তুমি যোৱাৰ আগত সেই ডাঙৰ ডাঙৰ ইলাচিটো দেখাই দিয়া এটা, নহ'লে আৰু আহি থাকিব। মোৰ মানে বহুত কমেই আহা হয় পিছফালে বাৰীত, কিবাকিবি লাগিলে মায়ে ছিঙি লৈ যায়, কাৰণ সৰু সৰু পৰুৱাবোৰ থাকে যে কামুৰিলে বহুত মানে বিষায়, সেইটো ভয়তে মই নাহোঁ। এয়া দেখিছেনে ভাল লাগে ন চাবলৈ, আৰু পাছত ছিঙি দিলে দেখাবই নোৱাৰিম, সেইকাৰণে তাক কৈ আছিলোঁ মই দেখাবলৈ। জলফাই হৈছে, জলফাই শিলিকা ৰুব গৈছিলোঁ নহয়, নাই ৰোৱা দেখালোঁ শিলিকাৰ গছ, সেইটো সেইটো ওলাই আছে যে, সেইটো আপেল গছ লাগিব আৰু ডাঙৰ হ'লেই। আৰু বহুত আছে পাছত দেখাম, কাৰণ ইমান ৰ'দ দি আছে নহয় ক'লা হৈ গৈছোঁ। এই পাণ পেলাই পেলাই গৈ আছা তুমি,
আপোনালোকক দেখুৱাই নহ'লে আনাৰসো বহুত লাগিছিলে। এইখিনি আমাৰ ঘৰৰ কাৰণে আনিলোঁ আৰু বাকীটো বৰমাহঁতক দি দিলোঁ ন। কেইটাকে তাকে দিলা? কিন্তু কেঁচাই হৈ আছে যে এইবোৰ। আৰু ইমানেই জংঘল আছিলে, জংঘলৰ কাৰণে ভয়তে মই নগ'লোঁ। এম ডি এছ ছিঙি আনিলে, বাৰাণ্ডাত বহি আছোঁ, ইমান ধুনীয়া বতাহ মাৰিছে ন। আৰু এম ডি হেতি গৈছে কঁঠাল ছিঙিবৰ কাৰণে, সেই তাত আছে কঁঠালৰ গছ, এগাল লাগি আছে। ইয়াত লৈ আহিলে, সেইটো অকণমান টান টান হৈ থাকে যে ভিতৰত কঁঠালটো, সেইটো খায়ে ভাল লাগে, বেছি পকাটো ভাল নালাগে। আমি কঁঠালতকৈ গুটিটো বেছি খোৱা হয়। A few moments later. মা পাপা হেতি কোচবিহাৰ কৰি আছে কিবা কামৰ কাৰণে। ভাবিলোঁ ক্লিপ এটা লৈ থৈ দিওঁ। এতিয়া গধূলি হৈছে, চাহ বনাব লৈছোঁ মই। মই এম ডি আৰু ৰুবেলে আছোঁ ঘৰত। সেইফালে এম ডিয়ে বনাই আছে ব্ৰেড বাটাৰ দি। এতিয়া ৰাতি আমি ভাত খাবলৈ বহিব লৈছোঁৱেই। সেইটো টাইমত এম ডিয়ে ক'লে যে কিবা এটা ফ্ৰাই কৰিব লাগিছিলে নহয়, যিমানে মাছ মাংস নাথাকক সি কিবা এটা ফ্ৰাই এনেকুৱা কৰি খাই ভাল পায়। তো বেঙেনা আছিলে, কৈছে ৰবা মই নতুন ষ্টাইলত কাটোঁ। এনেকুৱা কাটিছে, খালি ভালকৈ চাই ল'ব লাগে পোক চোক আছেনে। দেখিও ভাল লাগে, খায়ো ভালে লাগিছে। আৰু এই চাইডে চাইডে পেনত দেখিছে যে দাগ বহি আছে, এইবোৰ পাপৰ ভজাৰ কাৰণে হৈছে। পেনটো পাতল নহয়, দাঁতেই হয়, কিয় হ'ল নাজানো। আৰু এয়া মিছা মাছ, মোৰ ফেভৰেট। আৰু দিনতে দুপৰীয়াই মই বনোৱা খাৰ, কঁঠাল গুটি দি অমিতা খাৰ। তাৰপিছত এয়া ভাত ৰেডি। এয়া দেখিছেনে, চাবলৈ ভালেই লাগিছে। ৰাতি মাহঁতৰ অহা দেৰি হ'ল, 12:01 বাজিলে, আমি শুই গ'লোঁ। ৰাতিপুৱা শুই উঠি মই মাক সুধিলোঁ কি আনিলে মোৰ কাৰণে। মায়ে এয়া ওলাই দিছে, চবা বাৰীতে কি